ये 9:30 বজাত ইয়াতে একজাক হাতি আহি ইয়াত গড় এটা ভাঙি দান চান খাইল পেলালে। কাহি বাটি যিখিনি আছে সবখিনি ভাঙি পেলালে। বিধবা মানুহ হয়, দুখীয়া মানুহ, সিহঁতৰ কিবা কিবি চৰকাৰে ক্ষতিপূৰণ দিবৰ কাৰণে আমি ৰাইজৰ তৰফৰ পৰা আহ্বান কৰিছোঁ। আৰু আমাৰ বনমন্ত্ৰী পৰিমল চক্ৰ ডাঙৰীয়া তাকো অনুৰোধ কৰিছে, সিহঁতৰ বন বিভাগ মানুহক হৰকত কৰি দিব লাগে, যে ভালকৈ চোৱা চাওয়া কৰিব লাগে। সেইকাৰণে আৰু বনমন্ত্ৰীক মই আহ্বান কৰিছোঁ যে কিবা কিবি ব্যৱস্থা কৰি দিব লাগে। আৰু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত ছাৰ ডাঙৰীয়া অনুৰোধ কৰিছে, দুখীয়া মানুহ কাৰণে চাই কিবা কিবি সহায় হাত আগবঢ়াব লাগে। মহিলাগৰাকীৰ নাম কি? মহিলা এজন মহিলাৰ নাম হৈছে ফাতেমা খাতুন। কেতিয়া হৈছিলে ঘটনাটো? আজি ৰাতি 9:30 বজাত। হাতী কেইটা আহিছিলে? হাতী 9টা আহিছিল। সদায় হাতী ওলায় নেকি? সদায় ওলাই থাকে। আজি ৰাতি ফটককৈ ঘৰতে আহিলোঁ, গাঁৱত আহিলোঁ। আৰু কিবা ইয়াত কাৰোবাৰ ক্ষতি কৰিছে নেকি? খেতি বাতি খেতি বাতি ক্ষতি কৰা নাই এতিয়ালৈকে। আজি ৰাতি খালি ঘৰটো ভাঙিছে আৰু সিহঁতে ধান চাউল খাই। পশ্চিম শিঙিমাৰী গাঁৱত, পশ্চিম শিঙিমাৰী কুৰেপাৰ গাঁৱত মানে হাতী জাক এটা আহি বনৰীয়া হাতী মানে মোৰ গৰ্দৰ ভাঙিছে, গৰ্দৰ ভাঙি পেলাইছে আৰু বহুত ক্ষয় ক্ষতি হৈছে। ধান চাউল গোটেইখিনি খাই পেলাইছে। যেনে তেনে মই আৰু মোৰ শাশুৰী এজনী ঘৰৰ পৰা পাণ ৰক্ষা কৰোঁ। মই বিধৱা, ৰাতি 9:30 বজাত। কালি কালি হাতী কেইটা আহিছিলে? 9টা। ঠিক আছে।